কালি বিহুৰ সেকেন্ড পাৰ্টটো লৈ আহিছো তো বেছি দিন নকৰো সেকেন্ড পাৰ্টটো আমাৰ সি মাইনৰত আজি লাষ্ট লেসনটো যাই চোৱা নাই মই আইপেডত দি দিছো মই চাই ললে হয় মই দেখা দি আছো কেনেকৈ বুজাইছিলো এখিনি পাৰ আছে মই একদম ষ্টৰি বুজাই দেখা দি আছো কেনেকৈ বুজাইছো প্ৰথম নোটটো আছে সি পৰা 10 নম্বৰ ফ্ৰেট এটো সি 10 নম্বৰ ফ্ৰেট সি আৰু 12 নম্বৰ ফ্ৰেট জি থাৰ্ড ষ্ট্ৰিং জি পৰা গতে আপ টু 5th নম্বৰ ফ্ৰেটক লগিন আমি বজাম অল জি F sorry G F these are D C প্রত্যেকটা ফ্রেজ বেলেগ বেলেগ কে বুঝাইছে প্রথম মারিছো এই পাঁচ সেকেন্ড পার্ট বুঝাইছে জি জি স্যার এফ জিৰ পৰা সৰি এফ পৰা জি টু হামৰণ গৈছো ডি স্যার এটো জাস্ট স্ট্ৰোক কৰিব নালাগে জাস্ট ডিৰ পৰা ফ্ৰিকুৱেন্সিটো থাকিব লাগে Next third space to say বজাতে তো বলে তেনা বজাইছে তোমালোকে লাইলা চাই বুঝি লবা next fourth phrase to G পৰা to D D sharp তারপর G to কমন আছে G D sharp G D C আৰু G তাৰপিছত F হ'ল F ৰ পৰা হামৰণ কৰিব লাগিব F ৰ পৰা D sharp লৈ হামৰণ কৰিব লাগিব Origini next G sharp G তাৰপিছত F ৰ পৰা G to হামৰণ D sharp G sharp F all here is fourth phrase to go তাৰপিছত next
A sharp, G sharp, G, D sharp, next আগৰ পাৰ্টটোৱে এই লাষ্ট এইখিনি বেলেগ আছে লাষ্ট পাৰ্টটো জিৰ পৰা যে এই নটটো সামৰণ হ'ব একদম লাহে আমি স্লোলি বজাবলৈ দেখাই দিছোঁ কেনেকৈ বজাইছোঁ একদম স্লোলি এইটো ফ'ল' কৰিলে হ'ল যদি কিবা আগৰখিনি বুজিব নাই যদি বুজি পোৱা নাই তলত কমেণ্ট কৰিলে হ'ল আৰু ইয়াৰ জেম টেকটো মোৰ ৱেবছাইটত আপলোড দিয়া আছে মই লিংকটো দি দিম থেংকছ ফৰ ৱাচিং হেভ এ নাইছ ডে